Hello and welcome to Inspiration IAS Daily News Analysis. আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছো 9 ফেব্ৰুৱাৰী 2021 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন। সো ইনস্পিৰেশন আইএছৰ তৰফৰ পৰা APSC আৰু UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্মছ ফেসবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰমেট আমাৰ টেলিগ্ৰাম চেনেলত উপলব্ধ। আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো ভিজিট কৰি এই PDF-সমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC আৰু APSC ফাউন্ডেশন বেচৰ অনলাইন আৰু অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে। সো এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেন্ট টপিক এটা। প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে মাজুলী যোৰহাট ব্ৰিজ স্যাংশন। তো দ্য চেণ্টাৰ on Monday confirmed that a bridge over the Brahmaputra river connecting Majuli and Jorhat at an estimated rupees 925.47 crore has been sanctioned, for which bids have been received. So অসমবাসীৰ বাবে মাজুলীবাসীৰ বাবে এটা খুব ভাল খবৰ যে মাজুলী আৰু যোৰহাটৰ মাজত এখন দলঙৰ ব্যৱস্থা কৰা হৈছে আৰু সেন্ট্ৰেল গভৰ্ণমেণ্টে এইটোৰ কাৰণে যি আপোনাৰ অনুমোদন সেয়া দিছে। লগতে 925.47 crore এটা এস্টিমেটেড বাজেট এটা এটো স্যাংশন কৰা হৈছে আৰু যাৰ কাৰণে বিডস যিবিলাক আপোনাৰ নিবিদা এটো গ্ৰহণ কৰি থকা হৈছে। তো ৰিপ্লাই টু এ কোৱেশ্চন বাই অজিত ভুইয়া ইন দ্য ৰাজ্য সভা, road transport and highway minister Nitin Gadkari further said that the Inland Water Authority of India under the Ministry of Ports, Shipping and Waterways conducts maintenance, dredging for shipping and navigation on the national waterway to the Brahmaputra. So Rajya Sabhar eta question Ajit Bhuya Damoria MP tekhete kora question eta road transport and highway minister Nitin Gadkari tekhete koise je Inland Waterway Authority of India jitu apnar Ministry of Ports, Shipping and Waterways er under ase, to heitue eta dredging maintain kori ase, dredging for shipping and navigation. তো ড্ৰেজিং টু কি, তো নদীৰ তলিত থকা যেখিনি বোকা সেইখিনি আতৰাই থকা হৈছে, ড্ৰেজিং কৰি থকা হৈছে। কিহৰ কাৰণে এইটো কৰা হৈছে যাতে যি ডাঙৰ ডাঙৰ ভেসেল বিলাক শিপ বিলাক ইজিলি মুভ কৰিব পাৰে, কাৰণ যদিহে তাত আপোনাৰ ব্ৰিজখন বনোৱা হয় তাৰ তলেৰে ডেফিনেটলি শিপ বিলাক পাৰ হ'ব লাগিব আৰু হেতু কাৰণতে যাতে শিপ বিলাক আপোনাৰ স্মুথলি পাৰ হ'ব পাৰে হেতু কাৰণত ন্যাশনাল ওয়াটাৰৱে যেটো আপোনাৰ 2 নম্বৰ ওয়াটাৰৱে এটো আপোনাৰ ব্ৰহ্মপুত্ৰ নদীৰ আমাৰ, তো তাৰ যি ড্ৰেজিং হেতু মেইনটেইন কৰি থকা হৈছে। The dredging work is carried out on need basis for smooth navigation of vessels, particularly during the lean season, October to March, where width and depth of the navigation channel is less than the targeted available depth. তো অক্টোবৰ আৰু মাৰ্চ মাহত যিখিনি আপোনাৰ পানী কমি যায়, তো তাৰ ফলত কি হয় এই ভেসেল বিলাকৰ মুভমেন্টত কিছু অসুবিধাৰ সৃষ্টি হয়। হেতু কাৰণতে কি কৰা হৈছে যে যাতে স্মুথলি এই শিপ বিলাক নেভিগেট কৰিব পাৰে, স্মুথলি চলিব পাৰে, তাৰ কাৰণে ড্ৰেজিংটো ৰেগুলাৰ বেচিছত কৰি থকা হয় য'ত প্ৰয়োজন হয় বেসিক্যালি। তো Gadkari also said that there is no proposal for construction of highways on both sides of the Brahmaputra. So ইয়াৰ লগতে কিন্তু এটা কথা কৈছে গাডকাৰী দেৱে যে ব্ৰহ্মপুত্ৰৰ দুই পাৰে তো তাত কোনো হাইৱেৰ প্ল্যান এতিয়ালৈকে কৰা হোৱা নাই। নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে ক্লাইমেট চেঞ্জ, ওয়েস্টাৰ্ণ ডিস্টাৰবেন্স অৰ বোথ সাইন্টিষ্ট পন্ডাৰ। সো উত্তৰাখণ্ড ফ্লাডছ, উত্তৰাখণ্ডত যোৱাকালি যেটো আপোনাৰ ডিভাষ্টেশ্যন হৈ গ'ল, যেটো এভালেন্সে আহিছিলে, হঠাতে অহা যি বান বা হঠাতে অহা যি বানপানীৰ ফলত উত্তৰাখণ্ডৰ চামোলি ডিস্ট্ৰিক্টৰ যেটো আপোনাৰ ভয়াবহ ৰূপ হ'ল, প্ৰায় 18টা ডেড বডি এতিয়ালৈকে পোৱা গৈছে। তো বহুত কেইজন এতিয়াও মিসিং হৈ আছে। তো সেই যেটো আপোনাৰ ৰিজন কি কাৰণত এই ফ্লাডটো আহিলে হঠাতে বা কি কাৰণত এনেকে আপোনাৰ গ্লেচিয়াৰটো ভাঙি পৰিলে, তো সেইটোৰ ওপৰত সাইন্টিষ্টে এতিয়াও সঠিকভাৱে ক'ব পৰা নাই। তো গ্লোবাল ওয়ার্মিং or maybe a western disturbance bringing fresh snow that melted could have triggered the inundation in the Uttarakhand Chamoli district, experts said on Monday as they scrambled to understand the reason for the avalanche and floods that wreaked havoc in the upper reaches of Himalayas. So etu global warming er folote hoise ne western disturbance যেটো আপোনাৰ ফ্ৰেছ স্নো আনি তাত সেই গ্লেচিয়াৰটোত মেল্ট হৈছে, এটো এক্স্যাক্টলি ক'ব পৰা হোৱা নাই এতিয়ালৈকে নে গ্লেচিয়াৰটো বাৰ্স্ট হৈ পেলাই
এই ভয়াবহ কাণ্ডটো ঘটালে তো সেইটো এতিয়ালৈকে সঠিকভাৱে ক'ব পৰা হোৱা নাই so recently the horrors of the 2013 deluge in the hill state in which thousands were killed a part of the Nanda Devi glacier broke off at Joshimath on Sunday leading to a massive flood in the Alakananda river system till late afternoon Monday 18 bodies have been recovered and 202 were missing তো 2013 চনত ঠিক এনেকুৱা এটা বানপানী আহিছিলে যাৰ ফলত বহুতো মানুহে প্ৰাণ হেৰুৱাব লগা হৈছিল বহু সা সম্পত্তি নষ্ট হৈছিল তো এইবাৰ যেটো হঠাতে অহা বান তো নন্দা দেৱী গ্লেচিয়াৰৰ পৰা হেতু হঠাতে কি কৰিলে অলকানন্দা ৰিভাৰ সিস্টেমত সম্পূৰ্ণভাৱে ইয়াত বানপানীৰ সৃষ্টি কৰিলে গোটেই ৰিভাৰ সিস্টেমটো ফুল হৈ গল আৰু যিয়ে আপোনাৰ বিভিন্ন জায়গাত বিস্তৰ ক্ষতি সাধন কৰিলে The Snow and Avalanche Study Establishment, shortly SASE, of the Defense Research and Development Organization is investigating the exact reason for the flooding, but there is no clear answers yet for a glacier to have melted in the winter. So কি কৈছে the Snow and Avalanche Study Establishment যেটো আপোনাৰ DRDO এটা অৰ্গানাইজেচন হয় আৰু এইটোৱে এই গ্লেচিয়াৰটোৰ কি কাৰণত আপোনাৰ ভাঙি পৰিলে হেতুৰ কাৰণে এটা ষ্টাডি কৰি আছে যদিও এটো সঠিকভাৱে ক'ব পৰা নাই যে এই যি গ্লেচিয়াৰ এটো ঠাণ্ডাৰ দিনত কি কাৰণে মেল্ট হ'ল গৰম দিনত মেল্ট হৈছে এটো এটা ক'ব পৰা কথা যে হয় গৰমৰ কাৰণে এটো মেল্ট হৈ আপোনাৰ কি বানপানী সৃষ্টি কৰিলে কিন্তু ঠাণ্ডাৰ দিনত ই মেল্ট হৈ আপোনাৰ ভাঙি যোৱাৰ পসিবিলিটি যেটো হেতু এটা বৰ লক্ষণীয় বিষয় আৰু হেতু বৰ চিন্তনীয় বিষয় তো এক্স্যাক্টলি ক'ব পৰা নাই যে কি হৈছে হেতুৰ কাৰণে প্ৰপাৰ ষ্টাডিৰ প্ৰয়োজন হ'ব প্ৰপাৰ ৰিসাৰ্চৰ প্ৰয়োজন হ'ব ইট ইজ নট ক্লিয়াৰ whether the flood is a typical glacial lake outburst flood or some temporary damming due to a landslide and avalanche that might have blocked the main stream to form a temporary lake which burst said Ranjit Rath Director General of the Geological Survey of India. So Geological Survey of India Director General Ranjit Rath তেখেতে কৈছে যে এটো ক্লিয়াৰলি ক'ব পৰা নাযায় যে এটো এটা টিপিক্যাল গ্লেচিয়াল লেক আউটবাৰ্ষ্ট ফ্লাড GLOF নে আপোনাৰ এটো টেম্পৰেৰী যেটো ডেমৰ কাৰণে হ'ব পাৰে য'ত আপোনাৰ ল্যান্ডস্লাইড হৈ এই ডাঙৰ ঘটনাটো ঘটালে গ্লেচিয়াল লেক আউটবাৰ্ষ্ট ফ্লাড is a type of outburst flood that occurs when the dam containing a glacial lake fails. So, eta glacial lake ok tak ban dier butter jitu natural butter artificial jitu dam ban jitu to hetu jodi kiba karonot bhagi jay to tetia hole glacial lake outburst flood hoy once the water level recedes a team of experts will assess the damage as well as the triggering factors responsible for the outburst are told reporters here to jetia water level to jetia komi jabo aru tetia ki koribo expertor eta group goi pelai ei goti study to koribole teoloke chesta koribo we have been trying to understand the event since yesterday right now what we can tell is a glacier slipped from around 500 to 600 meters which started a landslide with an ice fall that triggered this disaster to Assam Assistant Professor Glaciology and Hydrology Indian Institute of Technology Indore told to tekhete koise je for sure there was no glacial lake outburst flood for sure there is no cloud burst because there is no lake in the region at this particular time even if there are lakes they are frozen and they do not have any activity the disaster happened because of an ice fall and landslide he added to assistant professor Azamor mote tekhete koise je ki ter mote kono dhoroner glacial lake outburst flood hua nai kono dhoroner apnar cloud burst hua nai ar jori hetat lake aseo tetia hole ki hetu completely frozen hoy ase jehetu thanda jega hetu completely apnar borofere abrito hoy ase hetu melt hoy apnar banpani sৃষ্টি কৰিব পৰা অৱস্থাত নাই বৰ্তমান তেখেতৰ মতে এই যেটো ৰেজিস্টাৰ হল এইটো হয়তো আইস ফল বেছিকে হৈছে তাতে নাইবা তাত কোন ধৰণৰ ল্যান্ডস্লাইড হৈছে তো স্যাটেলাইট এন্ড গুগল আর্থ ইমেজেস Azam added do not show a glacial lake near the region but there is a possibility there may be a water pocket in the region water pockets are lakes inside the glaciers which may have erupted leading to this event so Professor Azamor mote satellite jitu imaginary ba Google Earthor jitu image
তাৰ ওপৰত ভিত্তি কৰি তেখেতে কৈছে যে তাত কোনো ধৰণৰ সেই ৰিজনটোত গ্লেচিয়াৰ লেক নাই, কিন্তু তাত water pockets থকাৰ সম্ভাৱনা আছে। তো water pockets কি হয় যে water pockets এটা ডাঙৰ গ্লেচিয়াৰৰ মাজত থকা এটা সৰু লেক বা সৰু সৰু তেনেকুৱা কিছুমান লেক, যিটোৱে আপোনাৰ এই যি ডেভাষ্টেশ্যন এইটো কৰা বুলি তেখেতে সন্দেহ প্ৰকাশ কৰিছে। The scientists however said further analysis weather reports and data are needed to confirm if this indeed was the case। তো লগতে সাইন্টিষ্ট আজমে কৈছে যে এই ধৰণৰ ঘটনা আপোনাৰ জানিবলে মানে এই যি আপোনাৰ গ্লেচিয়াৰৰ যিটো ওয়াটাৰ পকেটছৰ পৰা এই ফ্লাডটো অহাৰ যিটো সন্দেহ তেখেতে প্ৰকাশ কৰিছে, তো এইটোৰ কাৰণে প্ৰপাৰ আপোনাৰ ওয়েদাৰ ৰিপৰ্ট চাব লাগিব, তাৰ ডেটা চাব লাগিব, তাৰ পাছতে এইটো কনফাৰ্ম কৰিব পৰা যায়। সো দেয়াৰ ইজ নো ডাউট দ্যাট গ্লোবাল ওয়ার্মিং হ্যাজ রিজাল্টেড ইন দ্য ওয়ার্মিং অফ দ্য রিজন। সো climate change driven erratic weather patterns like increased snowfall and rainfall, warmer winters have led to the melting point of a lot of snow, he added। so yet climate jitu change ba global warming or bahut khini yet ki ase apnar pradurбhav ase, to hetur karonato kisuman enuka ghotona ghutibo pare boli dekhete khonde prakash korise। so climate scientist Roxy Matthew Cole agreed and also said more data is needed। তো এই তেখেতৰ এই কথাখিনিক ক্লাইমেট সাইন্টিষ্ট ৰক্সি মেথিউ তেখেতেও কি কৰিছে এগ্ৰি কৰিছে আৰু কৈছে যে আৰু বহুত তথ্যৰ প্ৰয়োজন হ'ব, এটো সঠিকভাৱে এতিয়ালৈকে ক'ব পৰা হোৱা নাই। তো হি সেড the recent climate change assessment report for India shows significant melting and decline in glacier mass over the Himalayan region in the recent decades due to warmer temperatures। তো লগতে তেওঁ কৈছে যে যি ক্লাইমেট চেঞ্জৰ কাৰণে বা ক্লাইমেট চেঞ্জৰ এছেছমেন্ট ৰিপৰ্টৰ মতে ইণ্ডিয়াৰ কি হৈছে কেইবাটো আপোনাৰ গ্লেচিয়াৰ মেল্ট হোৱাৰ এতিয়ালৈকে ৰিপৰ্ট অহা হৈছে পোৱা গৈছে। Cool also said it was not clear if an accumulation of glacier melt led to this burst and noted that western disturbances during last week did bring in a lot of snow over the region followed by clear sky and warm temperatures. It is quite possible that climate change and melting of fresh snow led to piling up of water in this region, Cole, the Indian Institute of Tropical Meteorology in Pune said। so কলৰ মতে কি হৈছে যে এই যেটো ঘটনা এটো আপোনাৰ গ্লেচিয়াৰ মেল্ট হৈ বাৰ্ষ্ট নহব পাৰে, তো ইয়াৰ বাবে তেখেতে ওয়েস্টাৰ্ণ ডিস্টাৰবেন্সেস যেটো আপোনাৰ যে স্নোফল হৈছিল, তো সেই স্নোফলৰ কাৰণেও এটো হ'ব পাৰে বুলি তেখেতে সন্দেহ প্ৰকাশ কৰিছে। আৰু ইয়াতে প্ৰবল সম্ভাৱনা আছে যে কি ক্লাইমেট চেঞ্জৰ কাৰণে যি আপোনাৰ মেল্টিং হৈছে, আইচ মেল্টিং হৈছে বা স্নো মেল্টিং হৈছে, তো তাৰ ফলতো এই যেটো এভালান্সে এটো হোৱা বুলি সাইন্টিষ্ট কলে জানিবলৈ দিছে। নেচাৰেল ৰিজাৰ্ভাৰ or ice glaciers are created in the top Himalayan region due to hill boundaries। so naturally যিবিলাক আপোনাৰ আইচ গ্লেচিয়াৰ্স বা ৰিজাৰ্ভাৰ ওয়াটাৰ ৰিজাৰ্ভাৰ এইবিলাক যিবিলাক আপোনাৰ ক্ৰিয়েট হয় হেতু মেইনলি এটা নেচাৰেল বাউন্ডাৰী পায় তাৰ ওচৰ পাজৰ যিবিলাক পাহাৰ পৰ্বতৰ কাৰণে। তো ডিউ টু ক্লাইমেট চেঞ্জ when temperatures rise ice melts and turns into a water reservoir। so Srivastava, who specializes in geotech engineering, explained। তো geotech engineer Srivastavar মতে কি কৈছে যে ক্লাইমেট চেঞ্জৰ কাৰণে যেতিয়া টেম্পাৰেচাৰটো বৃদ্ধি পাব এই বৰফবিলাক গলিব, একোটা যি গ্লেচিয়াৰ, তো গ্লেচিয়াৰৰ পৰা কি বৰফবিলাক গলিব আৰু তাৰ ফলত একোটা ওয়াটাৰ ৰিজাৰ্ভাৰ ক্ৰিয়েট হ'ব, যেনেকৈ ইয়াৰ আগতে কৈছিলে যে কি ওয়াটাৰ পকেটছ থকা বুলি কৈছিলে, তো তেনেকুৱা ৰিজাৰ্ভাৰৰ সৃষ্টি হ'ব আৰু সেইবিলাকে পিছত এই এভালান্সৰ কাৰণ বনিব পাৰে। High water pressure breaks the barrier and creates flood-like situation, he said, adding that scientists have been predicting this for a very long time but it is happening now। তো সাইন্টিষ্ট সকলে এনেকুৱা কিছুমান ঘটনাৰ সম্ভাৱনা আগতে প্ৰকাশ কৰিছিলে, তেওঁলোকে এনেকুৱা ধৰণৰ ঘটনা ঘটিব বুলি সন্দেহ প্ৰকাশ কৰি আছিল অলৰেডি আৰু যেটো অলৰেডি ঘটি গল। Pointing out that there is not enough data to give information on what exactly caused the avalanche and floods, Anjal Prakash, adjunct associate professor at the Indian School of Business, Hyderabad, said, what we know prima facie is that this looks very much like a climate change event as the glaciers are melting due to global warming। তো তেখেতৰ মতে কি কৈছে যে তেনেকুৱা ধৰণৰ যেহেতু প্ৰপাৰ ডাটা হাতত নাই, তো ক'ব নোৱাৰি যে
কি কাৰণতে এই ভ্যালেন্সিটো আহিলে কিন্তু তেখেতো বাৰে বাৰে কি সকলোৱে আলটিমেটলি গৈ ক্লাইমেট চেঞ্জকে দোষাৰোপ কৰিবলৈ বিচাৰিছে গ্লোবেল ওয়াৰ্মিঙক দোষাৰোপ কৰিবলৈ বিচাৰিছে according to him the intergovernmental panel on climate change special report on oceans and cryosphere in a changing climate shows that climate changes has altered the frequency and magnitude of natural hazards. The scientists reported that in some regions snow avalanches involving wet snow have increased while the rain on snow floods have also increased at lower elevation in springs. The impact of global warming on glacial retreat is well documented, he said. The IPCC report shows that temperatures are rising in the Hindu Kush Himalayan region, and the rise in global temperature will have more impact in the Himalayan region due to the elevation dependent warming. Prakash added to Himalayan region or the Hindu Kush region আপোনাৰ climate change or কাৰণে যথেষ্টখিনি temperature rise হৈ আছে আৰু তাত থকা গ্লেচিয়াৰ্ছ বিলাক মেল্ট হৈ আছে হেতু এটা সময়ত হিমালয়ান ৰিজনৰ কাৰণে বাটাৰ এডজেনিং যিবিলাক এৰিয়াজ লো লাইং এৰিয়াজৰ কাৰণে যথেষ্টখিনি ভয়াবহ ৰূপ এটা সময়ত ধাৰণ কৰিব পাৰে so he urged the government to spend more resources in monitoring the region better so there is more information about the change adding this could help develop better adaptation practices so easy process to ice melting process বা গ্লোবাল ওয়ার্মিং এর কারণে যেখিনি আপনার চেঞ্জেস আহি আছে বেসিক্যালি হিমালয়ান রিজন বা তাৰ পাদদেশত যিবিলাক আপোনাৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে এতিয়ালৈকে তো হেতুৰ পৰা ৰক্ষা পাবলে সাইন্টিষ্ট সকলে ক'ব বিচাৰিছে যে গভৰ্ণমেণ্টে এই ৰিজন বিলাকত আপোনাৰ মনিটৰিংৰ যে ব্যৱস্থা কৰিব লাগে জোৰ পৰা আমাৰ কি আমি আগতিয়াকে আমাৰ যি প্ৰিকশনাৰী মেজাৰ হেবিলাক ল'ব পাৰো সো ওভাৰঅল আমি আৰ্টিকেলটোৰ পৰা এইখিনি বুজিব পাৰিলো যে এতিয়ালৈকে সাইন্টিষ্ট সকল সঠিকভাৱে ক'ব পৰা হোৱা নাই যেহেতু প্ৰপাৰ ডাটাৰ প্ৰয়োজন হ'ব বা প্ৰপাৰ আপোনাৰ ষ্টাডিৰ প্ৰয়োজন হ'ব কিন্তু বেছিভাগ সাইন্টিষ্টে কি কৈছে যে যি গ্লোবেল ওয়াৰ্মিঙৰ এয়া এটা সাংঘাতিক কাৰণ হ'ব পাৰি বুলি কৈছে এই যি এভালেন্সিটো আহিছিলে তো এটোৰ কাৰণে প্ৰপাৰ যদি প্ল্যানিং গভৰ্ণমেণ্টে নকৰে পিছলে আকৌ ভয়াবহ ইয়াৰ ৰূপ ধাৰণ কৰিব পাৰে বা আমি ভাৰতবাসীয়ে ইয়াৰ ভয়াবহ ৰূপৰ সন্মুখীন হ'ব পাৰো তো তাৰ কাৰণে আমি নিজে সজাগ হ'ব লাগিব গ্লোবেল ওয়াৰ্মিংটো আমি যিমানখিনি পাৰি আমি তাক ৰোধ কৰিবলৈ চেষ্টা কৰিব লাগিব লগতে গভৰ্ণমেণ্টৰ যিমানখিনি ইনিচিয়েটিভ হেবিলাক প্ৰপাৰলি ইমপ্লিমেন্ট কৰাত আমি citizen হিচাপে আমি নিজেও বহুতখিনি তাৰ কৰণীয় থাকিব সো নেক্সট ইম্পৰ্টেন্ট টপিকলৈ আগবাঢ়িছো নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে কৰ্ণাটকা গেটস 31st ডিস্ট্ৰিক্ট সো কৰ্ণাটকা গভৰ্ণমেণ্টে 31st ডিস্ট্ৰিক্ট এখন পাবলৈ গৈ আছে যিখন আপোনাৰ বিজয়নগৰ ডিস্ট্ৰিক্ট হ'ব আৰু এই ডিস্ট্ৰিক্টখন বল্লাৰী ডিস্ট্ৰিক্টৰ পৰা কাৰ্ভ আউট হৈ আহিব the new district will have 6 তালুক 6টা তালুক থাকিব হোসাপেটে will be its headquarter so হোসাপেটে এই ডিস্ট্ৰিক্টখনৰ হেডকোয়াৰ্টাৰ হ'ব 6টা তালুক থাকিব ইয়াতে on November 18 last year the state cabinet had to give an in principle approval for creation of Vijayanagar district so যোৱা বছৰৰ 18 নৱেম্বৰতে এই যি ডিস্ট্ৰিক্টখন বনাৰ কাৰণে state cabinet এ ইয়াৰ approval দিছিলে so next important topic rupees 10 lakhs cash award to village for war on drugs Manipur Chief Minister N Biren Singh today handed over a cash reward of rupees 10 lakhs to a village in Ukhrul district at a warm gathering held at the Chief Minister Secretariat in Imphal the cash reward was given to pay village authorities for voluntarily destroying poppy plants grown in their village as part of the state government's war on drugs campaign so Manipur Chief Minister N Biren Singh তেখেতে এখন গাঁও এই গাঁওখন হৈছে পে উখৰুল ডিস্ট্ৰিক্টৰ পে গাঁও তো এই গাঁওখনৰ মানুহক 10 লাখ টকা এটা ক্যাশ প্ৰাইজ এটা ক্যাশ এৱাৰ্ড এটা ঘোষণা কৰিছে এখন প্ৰদান কৰিছে কাৰণটো কিয় যে এই গাঁওখনৰ মানুহে গাঁওখনত থকা যি আপোনাৰ আফু খেতি তো এই আফু খেতি ধ্বংস কৰিছে তেওঁলোকে নিজে আৰু সেইটো এটা war on drug campaign under হয় আৰু এয়া এটা খুব ভাল ইনিচিয়েটিভ আছিল মণিপুৰ চৰকাৰ war on drugs যেটো আপোনাৰ তেনেকুৱা ধৰণৰ ড্ৰাগছ ৰিলেটেড এক্টিভিটি যেটো মখিমুৰ কৰি আহিছে বা নাক কৰিব নেক্সট ইম্পৰ্টেন্ট টপিক টু সিকিম গেটস NSD center CM lays foundation to Chief Minister PS Gole on Monday laid the foundation stone of National School of Drama Center at Namla Assam Lingjei in East Sikkim so Sikkimot NSD এটা সেন্টার হেতু ইনগ্ৰেট কৰিছে চিফ মিনিষ্টাৰ PS গলে তো NSD কি হয় এতিয়া
তো NSD is one of the foremost theater training institution and the only one of its kind in India. তো যি আমাৰ থিয়েটাৰ ট্ৰেইনিঙৰ ইনষ্টিটিউট NSD এইটো সেটআপ হৈছিলে আপোনাৰ সংগীত নাটক একাডেমীৰ দ্বাৰা 1959 ত। In 1975 it became an independent entity and was registered as an autonomous organization under the Societies Registration Act 21 of 1860, fully financed by the Ministry of Culture, Government of India. তো Government of India Ministry of Culture এই ইনষ্টিটিউটটো ফাইনেন্স কৰে আৰু 1975 ত এটো কি হৈছিলে ইন্ডিপেন্ডেন্ট এন্টিটি এটা আছিলে আৰু যেটো আপোনাৰ ৰেজিস্টাৰ কৰা হৈছিল অটোনমাস অৰ্গানাইজেচন আন্ডাৰ দা সোসাইটি ৰেজিস্ট্ৰেশন এক্ট 21 of 1860 আৰু বৰ্তমানৰ যি আপোনাৰ চেয়াৰম্যান হেয়া হৈছে পৰেশ ৰাৱাল। সো নেক্সট ইম্পৰ্টেন্ট টপিক তথা আজি আসাম ট্ৰিবিউনৰ অন্তিমটো টপিক লুইত পৰিয়া শিল্পী। সদৌ অসম নিবনুৱা পৰিষদ conferred the title of Luit Puria Khilpi to noted singer, poet, lyricist, and teacher Amrit Raskua of Tinsukia lively at a program held at Hatiali in Dibrugarh district recently. So Amrit Raskua tekhetok ei সম্মানেৰে সম্মানিত কৰা হৈছে লুইত পুৰিয়া শিল্পী বঁটা দিয়া হৈছে। তো ৰাজকোৱা তেখেত এজন এসিস্টেন্ট টিচাৰ বৰগুৰি হাই স্কুলৰ তিনচুকীয়া আৰু তেখেতে কেইবাখনো তেনেকুৱা বৰ উন্নত ধৰণৰ কিতাপ লিখিছে আৰু বিভিন্ন পপুলাৰ আপোনাৰ সংগীত তেখেতে লিখিছে। তেখেত এজন পপুলাৰ সিঙ্গাৰো হয়। He is associated with various socio-cultural and literary organizations including the Assam Sahitya Sabha, সদৌ অসম কবি সন্মিলনী etc. In 2019 তেখেতক কি কৰা হৈছিলে শংকৰ ৰাজন সমন্বয় বঁটাৰেও সন্মানিত কৰা হৈছিলে। সো আজি আসাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেন্ট টপিক আছিলে। সো এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটো লাইক, সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।